Welcome to my channel. আজি মই আপোনালোকলৈ মটৰ পনীৰ ৰেচিপি এটা লৈ আহিছো। আশা কৰিছো আপোনালোকে ভাল পাব বুলি। তেনেহলে আহকচোন ইয়াৰ কাৰণে আমাক কি ইনগ্ৰেডিয়েন্ট লাগে এবাৰ চাই লওঁ। এয়া চাওক মই দুটা বিলাহী লৈছো, এটা পিয়াজ, কেইফুটামান নহৰু, এডখৰ আদা, দুটা কেঁচা জলকীয়া। জলকীয়াটো আপোনালোকে নিজৰ মতে লৈ ল'ব। অকণমান ধনিয়া আৰু এয়া এচামুচ ধনিয়া গুটি, দুটা লং আৰু ডালচিনি। আৰু এইখিনি আমি এটা ধুনিয়া পেষ্ট বনাই লম। নেক্সট মই এটা কুকাৰত এয়া এচামুচ ঘি দি লৈছো। আধা চামুচ গোটা জিৰা দি দিছো। জিৰাখিনি ফুটিলত এয়া মই বনাই থোৱা পেষ্টখিনি দি দিম। ইয়াসক এইখিনি মই আপোনালোকক আগতে যে দেখুৱাইছিলো বিলাহী, ধনিয়া পাত, পিয়াজ এই গুটেইখিনিয়ে এয়া মই পেষ্ট বনাই লৈছিলো আৰু এইখিনি দি দিছো। আধা চামুচ মই ইয়াত জালুকৰ গুৰি দি দিছো। আৰু এতিয়া এই মছলাখিনি ভালকৈ ভাজি লওঁ। এচামুচ হালধি, আধা চামুচ গৰম মছলা, এচামুচ মই ইয়াত কাশ্মীৰী লাল মিৰ্চ দিছো। এয়া জাস্ট কালাৰৰ কাৰণে দিছো। এতিয়া এই মছলাখিনি ধুনিয়াকৈ ভাজি লওঁ। এসক গুটেইখিনি ভালকৈ ভাজি ল'ব। মছলাখিনি যদি ভালকৈ ভজা নহয় তেনেহলে খাবলৈ ভাল নালাগিব। গতিকে আমি মছলাখিনি ধুনিয়াকৈ ভাজি লওঁ। আৰু এতিয়া আমাৰ যেহেতু মছলাখিনি ভজা হৈ গ'ল, এতিয়া মই কেঁচা মটৰখিনি দি দিছো। আৰু কেঁচা মটৰখিনি ঢলা পিছতো মই অলপ সময় কাৰণে এইখিনি ভাজি লওঁ। আৰু এয়াসক মই আপোনালোকক মছলাখিনি দেখুৱাই লৈছো। দেখিছেনে আমাৰ মছলাখিনি ধুনিয়াকৈ ভাজ খাই গৈছিলে। এতিয়া মই অকণমান এয়া এইদৰে ঢাকনখন অতৰাই অলপ সময় কাৰণে ভাজি লওঁ। মটৰখিনি আমাৰ ধুনিয়াকৈ ভজা হৈ গ'ল। এতিয়া মই ইয়াত জোখমতে পানী দি দিছো। পানীটো আপোনালোকে নিজৰ মতে দি ল'ব। আৰু ইয়াত মই ডাঙৰ কাপে 1 কাপ পানী দিছো। আৰু এতিয়া এয়াসক জাস্ট এনেকৈ লৰাই লৈছো ভালকৈ মছলাখিনি। ইয়াত মোৰ পানীটো কম হোৱা যেন লাগিলে, সেইকাৰণে মই আকৌ আধা কাপ দি দিছো। তাৰ মানে টোটাল মই ইয়াত 1.5 কাপ দিছো। নিমখ আন্দাজ মতে দি ল'ব। এতিয়া ভালকৈ লৰাই লৈ মই ইয়াত ঢাকনখন লগাই দিম আৰু এটা হুইসেল আহিবলৈ দিম। আৰু এইখিনিতে মই আপোনালোকক এটা টিপছ দিব বিচাৰো। আপোনালোকে যেতিয়া ক্ৰীম দিব সেই জুলৰে অকণমান বাটিত উলিয়াই ল'ব। তাৰ পিছত আপুনি ক্ৰীম মিক্স কৰি ল'ব সেই জুলত। তাৰ পিছতহে আপুনি কুকাৰত ঢালিব। এয়াসক মই প্ৰথমতে বাটি এটাত অকণমান ইয়াৰে জুল লৈ লৈছিলো। তাৰপিছত তাত মই ক্ৰীম ডাঙৰ চামুচে এচামুচ লৈছিলো আৰু মিক্স কৰাৰ পিছত মই এয়া বাকি জুলখিনিত ঢালি দিলো। এতিয়া এইখিনি ভালকৈ মিক্স কৰি দিব। আৰু ইয়াতে মই অলপমান চেনি দি দিছো। চেনিটো অপচনেল হয়। আৰু লাষ্টত মই এয়া কেঁচা পনীৰ দি দিছো। আৰু আপোনালোকে যদি পনীৰটো কেঁচাকৈ দিব বিচৰা নাই তেনেহলে প্ৰথমতে অকণমান টাৱাত বাটাৰ অকণমান দি লাইট ব্ৰাউন টাইপত ভাজি ল'ব। আৰু এয়াসক এয়া পনীৰখিনি দিয়াৰ পিছত বৰ বেছি দেৰি সিজাই নাথাকিব।
আৰু ইয়াত মই কেঁচা জলকীয়াটো পিছত দিছোঁ কাৰণ মোৰ ছোৱালীজনীৰ কাৰণে মই আগতে বাটিত অকণমান সাইড কৰি থৈ ল'লোঁ তাৰ পিছতহে মই জলকীয়া দিছোঁ আৰু বস আমাৰ মটৰ পনীৰ ৰেডি এইবাৰ আপোনালোকে মটৰ পনীৰ বনালে মই কোৱাৰ দৰে এবাৰ বনাই চাবচোন আৰু মোক জনাবলৈ নাপাহৰিব ৰেচিপিটো কেনেকুৱা পালে আৰু আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে লাইক আৰু শ্বেয়াৰো কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং